নমস্কার। এই মুহূর্তে আয় বাড়ছে রাজ্যবাসীর কারণে এখন ডাঙর গুরুত্বপূর্ণ খবর। যেগুল কৃষকে পূর্বতে পিএম কিষাণের টকা লাভ কৰিছে তেওঁলোকৰ কাৰণে ভাল খবৰ আছে। অলপ আগতে আপোনালোকৰ বেংক একাউণ্টত টকা সমূহ আৰম্ভ হৈছে। বন্ধুসকল দেখিবলৈ পাইছে আজি হৈছে 27 জুলাই তাৰিখে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাইছে, অৰ্থাৎ আজিৰ পৰা আপোনালোকৰ বেংক একাউণ্টত টকা সমূহ আৰম্ভ হৈছে। যেগুল কৃষকে পূৰ্বতে পিএম কিষাণৰ টকা লাভ কৰিছে তেওঁলোকৰ বেংক একাউণ্টত আজিৰ পৰা 14 নম্বৰ ইনষ্টলমেণ্টৰ টকা সমূহ আৰম্ভ হৈছে। দেখিবলৈ পাইছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 14 নম্বৰ ইনষ্টলমেণ্টৰ টকা মুকলি কৰি দিছে আৰু এই 14 নম্বৰ ইনষ্টলমেণ্টৰ টকা আপোনালোকৰ বেংক একাউণ্টত সমূহ আৰম্ভ হৈছে। লগতে কোনোগল কৃষকে এইবাৰ টকা লাভ কৰিছে। বন্ধুসকল সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমত জনাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো আৰম্ভ। পিএম কিষাণ আঁচনিৰ জৰিয়তে যিসকল কৃষকে পূৰ্বতে কেইবাটো ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে। তেওঁলোকৰ বেংক একাউণ্টত টকা সোমাই গ'ল। বন্ধুসকল অলপ আগৰে পৰা আপোনালোকৰ বেংক একাউণ্টত টকা সোমাই গ'ল দেখিবলৈ পাইছে। নো ইয়াৰ ষ্টেটাছ চিম্পলি ইয়াতে আপোনালোকে ক্লিক কৰি দি দিব আৰু ইয়াতে দেখিবলৈ পাইছে আপোনালোকে ইয়াতে এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ। যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰ নাই ইয়াতে নো ইয়াৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটোত ক্লিক কৰি দি দিব। ইয়াতে দেখিবলৈ পাইছে আপোনালোকৰ যি মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো বহুৱাই কেপচা বহুৱাই গেট মোবাইলটোত আপোনালোকে ক্লিক কৰি দি দিব। মোবাইল নম্বৰটো বহুৱাই গেট মোবাইলত ক্লিক কৰিলে আপোনালোকৰ যিখন ৰেজিষ্টাৰ মোবাইল আছে সেইটোত এখন অটিপি আহিব। দেখিবলৈ পাইছে অটিপিখন আহি গৈছে। অটিপি বহুৱাই গেট ডিটেইলছ অপশ্যনটোত ক্লিক কৰি দি দিব আৰু ইয়াতে আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটো আপোনালোকে পাই যাব। আপোনালোকে চিম্পলি ইয়াতে কপি কৰি লৈ ল'ব, বেক অপশ্যনটোত ক্লিক কৰি দি দিব। ইয়াতে দেখিবলৈ পাইছে আপোনালোকে চিম্পলি আপোনালোকৰ যিখন ষ্টেটাছ আছে সেইটো আপোনালোকে চেক কৰিব পাৰিব। নো ইয়াৰ ষ্টেটাছ ইয়াতে আপোনালোকে ক্লিক কৰি দি দিব। বন্ধুসকল ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটো বহুৱাই ইয়াতে দেখিবলৈ পাইছে আপোনালোকে যিখন ইয়াতে আপোনালোকে কেপচা কোড দেখিবলৈ পাইছে সেই কেপচা কোডটো ইয়াতে আপোনালোকে বহুৱাই দি দিব। কেপচা কোডটো বহুৱাৰ পিছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। গেট ডাটা অপশ্যনটোত ক্লিক কৰিব। গেট ডাটা অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চাব আপোনালোকৰ যিখন ডিটেইলছ আছে ইয়াতে আহি যাব। বন্ধুসকল দেখিবলৈ পাইছে আপোনালোকৰ বেংক একাউণ্টত কিমান কিস্তিত টকা সোমাব সেই আপোনালোকে চেক কৰিব পাৰিব। ইয়াতে দেখিবলৈ পাইছে ইলিজিবিলিটি ষ্টেটাছ, ইয়াতে ক্লিক কৰি দি দিব। লেন চেডিং ইয়েছ, তাৰপিছত ইকুৱাইচি ইয়েছ, আদাৰ বেংক একাউণ্ট চেডিং ইয়েছ, এইকেইটা যদি অপশ্যন আপোনালোকৰ ইয়েছ থাকে তেন্তে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাই গৈছে। লগতে ইয়াতে যদি আপোনালোকৰ এফপিঅ' প্ৰচেছ হৈ আছে তেন্তে টকা লাভ কৰিব। এই যিজন কৃষক আছে এই কৃষকে কিমান কিস্তিত টকা পাব আপোনালোকক দেখুৱাই আছো। ইয়াত দেখিবলৈ পাইছে 10 নম্বৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চাব 10 নম্বৰ ইনষ্টলমেণ্টৰ টকা সোমাইছে নে নাই ইয়াতে আপোনালোকে চেক কৰিব পাৰিব। দেখিবলৈ পাইছে 10 নম্বৰ ইনষ্টলমেণ্টৰ টকা সোমাইছে। লগতে 11 নম্বৰ ইনষ্টলমেণ্টত যেতিয়া আপোনালোকে ক্লিক কৰিব তাৰপিছত চাব নতুনকৈ আৰু এটা ইণ্টাৰফেচ খোল খাব। লগতে এফপিঅ' দেখিবলৈ পাইছে প্ৰচেছ হৈ আছে। ইয়াতে দেখিবলৈ পাইছে এফপিঅ' প্ৰচেছ হৈ আছে, অৰ্থাৎ আপোনালোকৰ বেংক একাউণ্টত টকা সোমাই গৈছে। এই যিজন কৃষক আছে দেখিবলৈ পাইছে 11 পৰা 14 নম্বৰ ইনষ্টলমেণ্টত টকা লাভ কৰিব, অৰ্থাৎ 4টা ইনষ্টলমেণ্টৰ 8000কৈ টকা তেওঁৰ বেংক একাউণ্টত সোমাই যাব। লগতে আপোনালোকে যদি চেক কৰিব বিচাৰে যে আপোনালোকৰ বেংক একাউণ্টত কিমান টকা সোমাব সেয়া আপোনালোকে জানিবলৈ হ'লে আপোনালোকে এইদৰে চেক কৰিব লাগিব। বন্ধুসকল ইতিমধ্যে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাই গৈছে। যিসকল কৃষক আছে তেওঁলোকে নিজৰ নিজৰ ষ্টেটাছটো চেক কৰি লৈ ল'ব যে আপোনালোকৰ বেংক একাউণ্টত টকা সোমাল নে নাই। তো অভিজ্ঞতা আপোনালোকক জনাই দি দিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰি দি দিব।